পৰহি শ্বেয়াৰ কৰা মোৰ ভিডিঅ'টো চাই শৈশৱৰ বান্ধৱী অৰ্চনা শৰ্মাই লিখিছিল, তোমাৰ জীৱনৰ কঠিন সময়খিনিত এচাম নাৰীয়ে তোমাক বিপদৰ মুখলৈ ঠেলি দিয়া সময়ত আন এগৰাকী নাৰীয়ে তোমাক সহায়ৰ হাতখন আগবঢ়াই দিছিল। শ্বিলং দূৰদৰ্শন কাৰ্যালয়ৰ পৰা মোৰ পিনে আগবাঢ়ি অহা এইজনীয়ে হৈছে মোৰ বান্ধৱী ৰুমা। বা অদিতিয়ে লিখিছে, এনে সুন্দৰ মনৰ মানুহ আছেই বাবে পৃথিৱীখন আছে, সুন্দৰ আৰু মনোমোহা হয়। ৰুমা, কিমান দিনৰ পৰা এই বেলকনিখনলৈ মোৰ অহাৰ ইচ্ছা আছিল, মানে এটা বহুত ডাঙৰ সপোন, মানে মানে মোৰ গাৰ্লফ্ৰেণ্ডক লগ কৰিব লাগিব মানে গুৱাহাটীৰ এই বেলকনিত বহি গাৰ্লফ্ৰেণ্ডৰ লগত বহি চাহ খাম মই আজি। মই কৰি আছো, কি ধুনীয়া দেখিছে, তুমি কেতিয়াবা লৈ থৈ দিছে নাই, তুমি কেতিয়াবা বিচত গ'লে পিন্ধিবা, ফল চলচ গ'লে একেবাৰে, আৰু ইমান ভাল লাগিছে ন দেখিবলে, সঁচাকে সৰু ছোৱালী যেন লাগিছে একদম, ইমান বছৰৰ পিছত এনেকুৱা পবলে আমি আজি আমাৰ ন, সঁচাকে দেই খুব ধুনীয়া দিন এটা গ'ল আজি, বহুত ভাল লাগিছে, মানে এদিন আহি মানে তোমাৰ তাত থাকিলেহে মানে ভাল লগাটো বেছি হ'ব চাগে, উপায় নাই মই যাবই লাগিব, মোৰ বেবীকেইটাক এৰি আহিছো ঘৰত, পুৰা এখন সংসাৰ তোমাৰ ইয়াত চোন, ফুলকবি কেইটা ৰুমাই গুৱাহাটীৰ ঘৰৰ পৰা মোৰ কাৰণে আনি থৈ দিছে, আৰু কেতিয়া আনিছা ৰুমা, এসপ্তাহত কেনেকে প্ৰিজাৰ্ভ কৰিছে চাওক, ইয়াত নিমখ দি থৈছে, আৰু এই ফুলকবি এতিয়া আকৌ গুৱাহাটীৰ মোৰ ঘৰলৈ যাব, কিমান মৰম, গুৱাহাটীৰ পৰা লৈ আহিছে এসপ্তাহ থলা, কিন্তু একেই আছে জানানে, কোনো মানে একো হেৰিয়ে হোৱা নাই, অঁ আৰু এতিয়াতো তুমি যিখিনি এতিয়া ৰান্ধিছা চব গুৱাহাটীৰ ঘৰৰ ন, তুমিতো এনেই খুব ভাল ৰান্ধা মই জানো, এয়া কি মাছ চিকেন, আৰু তোমাৰ এইখিনি গোটেই ঘৰৰ বিলাহী ব্ৰকলি তাৰপিছত লেটুচ চব ঘৰৰ, বুলবুলে পঠাই দিছে এইখিনি ন, আমাৰ শ্বিলং দূৰদৰ্শন কেন্দ্ৰৰ কোৱাৰ্টাৰৰ বেলকনিত বহি এতিয়া আমি দুপৰীয়াৰ সাজটো খাম, এতিয়া কিন্তু দুপৰীয়া হৈ থকা নাই, এতিয়া আবেলি 4টা বাজিছে, এয়া চাওক বেলকনিৰ তলত কেনেকুৱা এটা ধুনীয়া পৰিৱেশত তাই থাকে, এয়া ফ্ৰণ্টত জুম খেতি নিৰিবিলি, তাৰ মাজত যে তাই অকলে কোৱাৰ্টাৰটোত একদম অকলে থাকে, কি ধুনীয়াকৈ তাই ঘৰখন সজাই পৰাই লৈছে, এক্টিভ মানে একদম লক্ষ্মী মা আৰু গোটেইজনী, মাটো এক্সেলেণ্ট কুক আৰু, মাছেৰে খাবা প্ৰথমতে, মায়ে বহুত ভাল ৰান্ধে, মইতো মাৰ হাতত খাইছোতো, আমাৰ মাটো ক'বই নালাগে, ব্ৰকলিটো বহুত টেষ্টি চোন, ঘৰৰ বুলবুলে নিজে কৰা, বুলবুলে নিজে কৰা, চৰি চামুচ এখন আনো, কি দি বনাইছা মাছটো, এই একো নাই চিম্পল আৰু,
ৰাতিপুৱা মানে কালি ৰাতিতে বনোৱা দেই, স্পেচিয়েল একো নাই, মানে কি হেৰি ৰাতিয়ে বনাই থৈছো, ৰাতিপুৱা সোনকালে আহিম যে সেইটো কাৰণে আৰু। কেনেকুৱা লাগিছে মা? ধুনীয়া লাগিছে, লক্ষ্ণৌৰ চিকেন কাৰী। থেংক ইউ চ' মাছ, বাই। ইমান দূৰ গলো, আৰে মোৰ ফুলকবিখিনি অনা নাই, অ' বহুত আগৰ পৰা সেই পইণ্টৰ পৰা ঘূৰি আহিছো। মই কৈছো তাই এসপ্তাহ মোৰ কাৰণে ফুলকবি থৈ দিছে, এইকেইটা মই এৰি থৈ যাম। ডাৰ্লিং বাই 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 বাই।